নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলটোলৈ আপোনালোক সকলক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি ফটোশ্বপত কেনেদৰে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰি সেইটো দেখিম গতিকে ভিডিঅ'টো চাই থাকিব ভাল পালে লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি দিব তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আমি ফটোশ্বপটো ওপেন কৰি লম এতিয়া আমি ইয়াত এখন ফটো আনি লম যিখনৰ আমি বেকগ্ৰাউণ্ড চেঞ্জ কৰিম ফটোখন আনি ললো এতিয়া আমি প্ৰথমতে এই ফটোখনৰ লকটো আনলক কৰি লম ডাবল ক্লিক কৰি ওকে কৰি দিলো তাৰ পিছত ইয়াত থকা বেকগ্ৰাউণ্ড ইৰেজাৰটো আমি সিলেক্ট কৰি লম মাজৰটো এতিয়া ওপৰত থকা ব্ৰাছৰ পৰা আমি ব্ৰাছৰ সাইজটো সৰু ডাঙৰ কৰি লম অলপ ডাঙৰ কৰি লম আৰু হাৰ্ডনেছটো কমাই ৰাখিম স্পেচিংটো কমাই ৰাখিম তাৰ পিছত লিমিটছটো আমি ডিস্টিংগুইশ ৰাখিম ডিসকন্টিগুয়াছ ৰাখিম টলাৰেন্সটো আমি 40 মান ৰাখিম আৰু স্যাম্পলিংটো আমি 1 ৰাখিম এতিয়া আমি লাহে লাহে বেকগ্ৰাউণ্ডটো ইৰেজ কৰি যাম এনেদৰে আমি বেকগ্ৰাউণ্ডটো ইৰেজ কৰিলোঁ ব্ৰাছটো অলপমান ডাঙৰ কৰি ল'ম আৰু বাকীখিনি এনেকৈ আমি ইৰেজ কৰি দিম তাৰপিছত এতিয়া আমি ইয়াত এখন বেলেগ বেকগ্ৰাউণ্ড আনিম ধৰি লওক এইখন বেকগ্ৰাউণ্ড আনিলোঁ এই বেকগ্ৰাউণ্ডটো আমি ইয়াৰ পিছত লগাই দিম এতিয়া এই ফটোটো ওপৰত উঠাই দিম তেতিয়া বেকগ্ৰাউণ্ডটো তলত যাব এতিয়া এনেকৈ বেকগ্ৰাউণ্ডটো আমি পিছত লগাই দিম এণ্টাৰ মাৰি দিম ধুনীয়াকৈ আমাৰ বেকগ্ৰাউণ্ডটো আহি গ'ল এইটো চাওক আমাৰ বেকগ্ৰাউণ্ডটো ধুনীয়া হৈ গ'ল অলপ চলপ যদি আমাৰ ইয়াত কিবা ৰৈ গ'ল তেতিয়া আমি ইৰেজাৰ টুলত ক্লিক কৰি বাকীখিনি এনেকৈ মুছি দিম তেতিয়া অলপমান ভাল দেখিব ধুনীয়াকৈ মুছি দিম ইৰেজ কৰি দিম এতিয়া আমাৰ ধুনীয়া হৈ গ'ল ফটোখন
এনেকৈ আমাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গ'ল। এনেকৈ আপোনালোকে বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব। সিঙ্গেল কালাৰৰ বেকগ্ৰাউণ্ড থাকিলে ধুনীয়াকৈ এনেকৈ সহজতে চেঞ্জ কৰিব পাৰিব।